Hello friends, welcome to Zebi Studio YouTube channel. Moi, aji video tu dara alusona korim. Se jihokole 2021 sonot Assam HSLC examination dibo. Teulukor form filabor bikhe. 2021 sonot hobologa Assam HSLC examinationor form filabor date tu ketia. Online form filab hobo ne offline form filab hobo. Form filabor last date ketia. Aru form filabor fees kiman lagibo ei hokolo bilak details moi aji ei video to dara alochona korim gotike tumaloke ei video tu sompurno koi sabo seba phalor pora oha notification onukori Assam HSLC examination or form filabor date tu hoise 2 November 2020 aru form filabor last date tu hoise 23 November 2020 তোমালোকে 2 নভেম্বৰৰ পৰা 23 নভেম্বৰৰ ভিতৰত ফৰ্ম ফিলআপটো কৰি ল'ব তাৰ পিছত তোমালোকে ইয়াতে চাওক সেবা অনলাইন ফৰ্ম ফিলআপ 2020 ডিটেইলছ সেবাৰ যিটো ফৰ্ম ফিলআপ সেই ফৰ্ম ফিলআপটো অনলাইন হ'ব এইবাৰ তাত কোনো ধৰণৰ অফলাইন নহ'ব আৰু এই অনলাইন ফৰ্ম ফিলআপটো ষ্টুডেণ্ট বিলাকে কৰিব নোৱাৰিব এইটো কোনে কৰিব পাৰিব মই তোমালোকক কৈ আছো আৰু ইয়াতে লিখা আছে যে দা অনলাইন ফৰ্ম ফিলআপ প্ৰচেছ উইল বি ষ্টাৰ্টেড ফ্ৰম 2 নৱেম্বৰ 2020 ইন দা অফিচিয়েল ৱেবছাইট অফ সেবা মই অলৰেডি কৈছোঁ যে আসাম এইচ এছ এল চি এক্সামিনেশ্যন যিটো ফৰ্ম ফিলআপ সেই ফৰ্ম ফিলআপটো 2020 চনৰ 2 নৱেম্বৰ তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু এইটো সেবাৰ যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটত পাব বুলি কৈছে তাৰপিছত নেক্সট তোমালোকে যদি চোৱা ইয়াতে হু নিড টু ফিল সেবা অনলাইন ফৰ্ম 2020 মানে সেবাৰ যিটো অনলাইন ফৰ্ম ফিলআপ সেই অনলাইন ফৰ্ম ফিলআপটো কোনে কৰিব পাৰিব ইয়াতে কৈছে ইয়াতে লিখা আছে ধুনীয়াকৈ তোমালোকে ইয়াতে পঢ়ি চাব ইয়াতে লিখিছে দ্য বোর্ড ডু নট আস্ক ক্যান্ডিডেট টু ফিল দেয়ার ফর্ম অনলাইন বাই দেমসেলফ ইনস্টিড দে গেভ অর্ডার কমপ্লিট দিস প্রসেস বাই দ্য স্কুল অথরিটি দ্য অথরিটি উইল এবল টু ইউজ দেয়ার ইউজার আইডি অ্যান্ড পাসওয়ার্ড ক্লাস 9 ফর লগ ইন টু দ্য অনলাইন পোর্টাল দ্য অনলাইন ফর্ম ফিল আপ প্রসেস উইল বি স্টার্ট ফ্রম নভেম্বর 2020 এই ফর্ম ফিল আপটো তোমালোকে ফিল আপ কৰিব নোৱাৰিব এইটো স্কুলৰ যিটো হেড আছে তেখেতে এই কামটো কৰিব কাৰণ তোমালোকে ইউজাৰ আইডি আৰু পাছৱৰ্ডটো নাজানা গতিকে এইটো ইউজাৰ আইডি আৰু পাছৱৰ্ডটো ইউজ কৰি তোমালোকৰ ফৰ্ম ফিল আপটো কৰি দিব স্কুলতে গতিকে তোমালোকে ইমান বেছি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই এতিয়া আলোচনা কৰিবলৈ লৈছোঁ যে আসাম এইচ এছ এল চি এক্সামিনেশ্যন ফৰ্ম ফিল আপৰ যিটো ফিজ সেই ফিজসমূহৰ বিষয়ে ইয়াতে দেখুৱাইছে যে এক্সাম ফিজটো 650 টকা ল'ব আৰু চেণ্টাৰ ফিজটো ল'ব 300 টকা আৰু যিসকলৰ প্ৰেক্টিকেল এক্সাম আছে তেওঁলোকৰ ফিজ ল'ব 150 টকা আৰু এনুৱেল ৰিকগনাইজেশ্যন ফিজটো 800 টকা ল'ব এই যিটো 800 টকা সেই 800 টকাটো ইনষ্টিটিউচনৰ যিটো হেড সেই হেডজনক দিব লাগিব বা এইটো স্কুলে ৰাখিব 800 টকাটো আৰু বাকী চেণ্টাৰ ফিজ এক্সামিনেশ্যন ফিজ আৰু যিটো প্ৰেক্টিকেল ফিজ সেই তিনিটা ফিজটো স্কুলৰ পৰা মানে অনলাইন কৰি পঠাই দিব সেৱা বৰ্ডৰলৈকে চ' আজিলৈ ভিডিঅ'টো এইখিনিয়ে আছিল যদি তোমালোকে এই ন'টিফিকেশ্যনটো আৰু বেছি ভালকৈ চাব বিচাৰে তেতিয়াহ'লে তোমালোকে তলত ডেছক্ৰিপশ্যনত গৈ লিংকটোত ক্লিক কৰিবা মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দি দিম লিংকটোত ক্লিক কৰি তোমালোকে অল ডিটেইলছটো ভালদৰে পঢ়ি চাব পাৰিবা ধন্যবাদ।